আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ ফ্ৰেণ্ডছ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি আপোনালোকলৈ মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে কাশ্মীৰী আচাৰ, মানে আমেদি বনাম, কেঁচা আমেদি। একদম চিম্পুল এটা ৰেচিপি, একদম সহজ এটা ৰেচিপি। বেছি ইয়াত বস্তু দৰকাৰ নহয়। মই আজি গুড় আৰু চেনি দি বনাই দেখুৱাম, একদম মানে সহজভাৱে দেখুৱাম। আপোনালোকে আশা কৰোঁ এই ৰেচিপিটো খুব ভাল পাব চাই। আৰু যিহেতু এতিয়া আমৰ ছিজন ন, সেইটো কাৰণে মই ভাবিছোঁ আপোনালোকক এনেকুৱা এটা ৰেচিপি শ্বেয়াৰ কৰোঁ, যাতে আপোনালোকে এই আম দি বছৰত ধুনীয়াকৈ মানে খাব পাৰিব, থৈ দিলেও একদম নষ্ট নহয়। আৰু আপোনালোকে মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চাব, তেতিয়া গম পাব মই ৰেচিপিটো কেনেকৈ বনাইছোঁ। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আহক এতিয়া বেছি দেৰি নকৰি আমি ৰেচিপিটো আৰম্ভ কৰোঁ। আমেদি মই আপোনালোকক কাশ্মীৰী আচাৰ বনাই দেখুৱাবৰ কাৰণে এনেকৈ মই আম লৈছোঁ। মই এনেকৈ কেঁচা আম, এনেকৈ মই আমখিনি ধুনীয়াকৈ ধুই লৈছোঁ। আৰু আমৰ এই ওপৰৰ পানীখিনি মই এখন কাপোৰ দি ধুনীয়াকৈ মুচি ল'ম, যাতে ইয়াৰ ওপৰত একদম পানী লাগি নাথাকে। মানে মই কেঁচাই আমখিনি বনামতো, সেইকাৰণে মই পানী একদম নোহোৱা কৰি ল'ম ইয়াৰ পৰা। এনেকৈ শুকান কৰি লৈছোঁ চাওক। আৰু এইখিনি মই ধুনীয়াকৈ গোটেই আমখিনি মুচি ল'ম পানীখিনি। এনেকৈ চাওক, মই গোটেই আমকেইটা ধুনীয়াকৈ মুচি ল'লোঁ, একদম ধুনীয়া পানী নোহোৱা কৰি লৈছোঁ। এতিয়া মই আমকেইটা ধুনীয়াকৈ কাটি ল'ম। এতিয়া মই এই ওপৰৰ এইখিনি কাটি দিম। দেখিছে একদম ধুনীয়া কেঁচা আম। আৰু মই এনেকৈ আমখিনি কাটি ল'ম। ইয়াৰ ভিতৰত এতিয়াও মানে গুটিটো ডাঠ হোৱা নাই। এনেকৈ আমি ল'ব লাগে আচাৰৰ কাৰণে। এনেকৈ মই কাটি ল'ম। এইটো মই চৰিয়া এটা লৈ লৈছোঁ, চৰিয়াত মই থৈ যাম। এনেকৈ মই ধুনীয়াকৈ কাটি লৈছোঁ, দেখিছেনে? এনেকৈ কাটি ল'ম গোটেইখিনিও। একদম খুব ভাল এটা আচাৰৰ ৰেচিপি আপোনালোকক মই দেখুৱাই আছোঁ। আপোনালোকে এনেকৈ বনাব, যিহেতু এতিয়া আমৰ ছিজন, কেঁচা আম পোৱা যায় যিহেতু, তাৰ কাৰণে মই আপোনালোকক এনেকৈ আচাৰটো বনাবৰ কাৰণে মই দেখুৱাই আছোঁ। এনেকৈ চাওক, মই ধুনীয়াকৈ কাটি ল'লোঁ এনেকৈ দীঘল দীঘলকৈ। এতিয়া মই ইয়াৰ ওপৰত দি আছোঁ হালধি দি মই এইখিনি ধুনীয়াকৈ সানি ল'ম। আৰু দি আছোঁ মই ইয়াত অকণমান নিমখ দি মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এনেকৈ মই মিক্স কৰি ল'লোঁ চাওক গোটেইখিনি। আৰু মই এইখিনি মানে এতিয়া অকণমান সময় ফেনৰ হাৱা খাব দিম, যাতে ইয়াত যিখিনি পানী আছে এই পানীখিনি শুকাই যাবৰ কাৰণে মই অকণমান সময়খিনি ফেনৰ হাৱাত ৰাখি দিম। আৰু মই সন্ধিয়া বনাইছোঁতো ভিডিঅ'টো, এইটো কাৰণে মই ফেনৰ হাৱা খুৱাম। আৰু আপোনালোকে যদি দিনত বনায়, তেতিয়াহ'লে অকণমান সময় খালি ৰ'দত দিব, বেছি ৰ'দত নিদিব, যাতে ক'লা ক'লা হৈ নাযায়। তেনেকুৱা অৱস্থালৈ এইখিনি অকণমান শুকুৱাই ল'ব লাগিব। আৰু মই এনেকৈ লৈ আছোঁ এখন ডলাখনৰ ওপৰত মই এইখিনি দি ল'ম। দি মই এইখিনি অকণমান সময় মেলি দিম। এনেকৈ দি পেলাই এইখিনি মই ফেনৰ হাৱা খুব ধুনীয়াকৈ এইখিনি খুৱাই ল'ম। আৰু ফেনৰ হাৱা খালে এইখিনি ধুনীয়াকৈ শুকাই যাব। তাৰপিছত আচাৰটো বনাম মই। এই কাশ্মীৰী আচাৰখিনি বনাবৰ কাৰণে মই এটা মছলা ব্যৱহাৰ কৰিম। তাৰ কাৰণে মই মছলাখিনি ভাজি ল'ম। গেছত মই এনেকৈ কেৰাহী বহাই দিছোঁ। কেৰাহী মোৰ ধুনীয়া গৰম হৈ গৈছে। আৰু মই ইয়াত দি আছোঁ এনেকৈ পাঁচফোৰণ মই 2 চামুচ দিছোঁ। আৰু দি আছোঁ মই এনেকৈ গোটা ধনিয়াও মই 2 চামুচ দিছোঁ। আৰু দি আছোঁ মই এনেকৈ গোটা জিৰাও মই এনেকৈ 2 চামুচ লৈ লৈছোঁ। এতিয়া মই এইখিনি অকণমান ভাজি ল'ম। ইয়াৰ পৰা যেতিয়া কেঁচা গোন্ধটো নাযায়, তেতিয়ালৈকে মই এইখিনি 2 মিনিটমান ভাজি ল'ম। যিহেতু এতিয়া আমৰ ছিজন, কেঁচা আম এতিয়া বহুত পোৱা যায়, ঘৰতো মানুহৰ ঘৰতো থাকে বা বজাৰতো পোৱা যায়। তাৰ কাৰণে মই আজি আপোনালোকক এই কাশ্মীৰী আচাৰ বনাই দেখুৱাই আছোঁ। আপোনালোকে এনেকৈ বনাব পাৰিব ঘৰতে। এনেকৈ মই 2 মিনিট ভাজি ল'লোঁ চাওক। মোৰ এইখিনি ভজা হৈ গ'ল। মোৰ ইয়াৰ পৰা কেঁচা গোন্ধখিনি নোহোৱা হৈ গ'ল। মই এতিয়া গেছ বন্ধ কৰি এইখিনি মই নমাই ল'ম। আৰু এইখিনি ঠাণ্ডা হ'লে মই মিক্সিত পিচি ল'ম। এতিয়া মই আকৌ কেৰাহী বহাই দিছোঁ গেছত মই কেৰাহী বহাই এনেকৈ মই গুড় লৈ লৈছোঁ। গুড় মই ইয়াত 1 বাতি লৈ লৈছোঁ। এতিয়া মই এইখিনি গেছৰ জুই অকণমান বেছিকৈ দি এইখিনি মই গলাই ল'ম।
আৰু মই ইয়াত পানী ব্যৱহাৰ নকৰোঁ পানী দিলে মানে আচাৰখিনি খাবলৈ একেবাৰে বেয়া লাগিব আৰু পানী দিলে কি হয় আচাৰটো বেছি দিন নাথাকে এইটো কাৰণে মই ইয়াত পানী ব্যৱহাৰ নকৰোঁ এইখিনি মই ধুনীয়াকৈ গলাই ল'ম এনেকৈ লৰাওঁতে চাওক মোৰ এইখিনি ধুনীয়া গলি গৈছে আৰু মই এতিয়া দি আছোঁ ইয়াত এনেকৈ চেনি সমান জোখত মই চেনিও লৈ লৈছোঁ এক বাটি এইখিনিও মই এতিয়া ধুনীয়াকৈ এইখিনিও মই ইয়াত গলাই ল'ম ধুনীয়াকৈ পকাই ল'ম মানে চেনিখিনিও আৰু চেনিয়ে আৰু গুড়ে একেলগে এনেকৈ চাওক মোৰ চেনিখিনিও ধুনীয়া গলি গ'ল এতিয়া মোৰ এইখিনি হৈ গৈছে আৰু মই এতিয়া এনেকৈ আগতে আমখিনি কাটি মই ফেনৰ তলত যে দি থৈ দিছিলোঁ এইখিনি মই ধুনীয়া শুকাই গৈছে চাওক আৰু মই এতিয়া এইখিনি ইয়াত দি দিম এনেকৈ কৰি মই গোটেই আমখিনি ইয়াত দি ল'ম এনেকৈ চাওক আমখিনি দিয়াৰ লগতে ইয়াৰ পৰা আমৰ পৰা পানীখিনি ওলাই গৈছে আৰু পানী আৰু চেনি আৰু গুড় গোটেইখিনি একেলগে মিলি কিমানখিনি হৈ গৈছে চাওক একদম মানে দেখিবলৈ ধুনীয়া হৈছে আৰু ইয়াৰ পৰা চেণ্টটো যে ওলাইছে ইমান ধুনীয়া ওলাইছে এনেকৈ কৰি ধুনীয়াকৈ মই 2 মিনিট ভাজি ল'লোঁ চাওক একদম পূৰা ধুনীয়াকৈ আৰু মই ইয়াত দি আছোঁ এনেকৈ শুকান জলকীয়া মই দীঘলকৈ শুকান জলকীয়া গুটিকেইটা মই এৰুৱাই লৈছোঁ ইয়াত মই দি দিছোঁ গুটি দিয়া নাই মই ইয়াত জলকীয়া খালি বাকলিখিনি দিছোঁ আৰু মই ইয়াত কিন্তু একেবাৰে তেল ব্যৱহাৰ কৰা নাই আৰু তেল ব্যৱহাৰ নকৰোঁ তেল ব্যৱহাৰ নকৰাকৈ এই আচাৰখিনি বনাব লাগিব কাশ্মীৰী আচাৰ আৰু মই দি আছোঁ এনেকৈ দীঘলকৈ মই আদা কাটি লৈছিলোঁ আদাও দি দিছোঁ মই ইয়াত এতিয়া আৰু দি আছোঁ মই এনেকৈ 1 চামুচ নিমখ আৰু দি আছোঁ মই এনেকৈ শুকান জলকীয়া গুড়ি 2 চামুচ আৰু মই এইখিনি ভালদৰে এতিয়া মিক্স কৰি ল'ম এনেকৈ মই আৰু অকণমান সময় এইখিনি গেছত ধুনীয়াকৈ লৰাই এইখিনি ভাজি ল'ম এনেকৈ মই বনাওঁতে এইখিনি মোৰ বেছি সময় নালাগে আধা ঘণ্টা সময় লাগিব এই আচাৰখিনি বনাওঁতে আৰু আপোনালোকক মই এটা কথা কওঁ মোৰ এই ৰেচিপিবিলাক আপোনালোকে কিহত চাই বাৰু ইউটিউবত চালে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুকত চাই তেতিয়াহ'লে আপোনালোকে মোৰ এই ৰেচিপিসমূহ ফ'ল' কৰিব আৰু এনেকৈ মই আৰু অকণমান সময় এইখিনি গেছত এনেকৈ ভাজি থাকিম ইয়াৰ পৰা অকণমান খালি ৰসখিনি কমালে মই এইখিনি অকণমান সময় ভাজি থাকিম এতিয়া মই এনেকৈ আগতে যে ভাজি ৰাখিছিলোঁ এই মছলাখিনি এতিয়া এনেকৈ গুড়ি কৰি লৈছোঁ আৰু মই এই মছলাখিনি ইয়াত দি দিম এতিয়া গোটেইখিনিও দি পেলাই মই এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম এই ভাজি থোৱা মছলাখিনি দিয়াৰ লগতে ইয়াৰ পৰা বঢ়িয়া এটা গোন্ধ ওলাইছে দেখিছেনে কিমান কম সময়ৰ ভিতৰত আপোনালোকক মই এই ৰেচিপিটো বনাই দেখুৱাইছোঁ একেবাৰে সহজ দেখিছেই এনেকৈ চাওক মই পূৰা আধা ঘণ্টা মোৰ লাগিল এইখিনি বনাওঁতে মোৰ এইখিনি হৈ গৈছে মই এতিয়া এইখিনি গেছ বন্ধ কৰি দিম এতিয়া মই গেছ বন্ধ কৰি এতিয়া মই ইয়াৰ ওপৰত দি আছোঁ এনেকৈ 1 চামুচ ভিনেগাৰ দিলে আচাৰখিনি তেতিয়া ধুনীয়াকৈ বহুত দিনৰ কাৰণে থাকিব এইখিনি আপোনালোকে একদম ধুনীয়াকৈ কাঁচৰ বৈয়ামত ভৰাই 1 মাহ এইখিনি আপোনালোকে খাই থাকিব পাৰিব যেতিয়া আম নোহোৱা হ'ব তেতিয়া এই আচাৰখিনি তেতিয়া খালে খুব ভাল লাগিব এনেকৈ চাওক মই কি ধুনীয়াকৈ এইখিনি বনাই ল'লোঁ আৰু নমাই মই আপোনালোকক সজাই দেখুৱাইছোঁ এটা চৰিয়াত আৰু আপোনালোকে এনেকৈ বনাব আৰু এইখিনি ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে কাঁচৰ বৈয়ামত ভৰাই থৈ দিব আৰু 1 মাহ এইখিনি আপোনালোকে ধুনীয়াকৈ খাই থাকিব পাৰিব আৰু একেবাৰে বেয়া নহয় আৰু মোৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু খাই খুব ভাল লাগে যিহেতু ইয়াত পাব আপোনালোকে মিঠা টেঙা জ্বলা গোটেইখিনি আপোনালোকে এই আচাৰত পাব যিহেতু কাশ্মীৰী আচাৰ মই আজি আপোনালোকক বনাই দেখুৱালোঁ আৰু মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ